নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল আই পি এল অপশ্যন দুহেজাৰ চৌবিছৰ ওপৰত আমাৰ বিভিন্ন ভিডিঅ' আহি আছে আৰু এইটো ভিডিঅ' তাৰ লগত সম্পৰ্ক কৰি আমি প্ৰস্তুত কৰিছোঁ আৰু এই ভিডিঅ'টোত আমি আলোচনা কৰিম আই পি এল দুহেজাৰ চৌবিছৰ অপশ্যনৰ পাছত গোটেইবিলাক টীম কেনেকুৱা হৈছে কোনটো টীম শক্তিশালী লাগিছে কিমান শক্তিশালী লাগিছে এনেকুৱা ধৰণৰ কথাবিলাক আলোচনা কৰিম গতিকে বেছি দেৰি নকৰি দেৰি নকৰি প্ৰথমতে আমি আৰম্ভ কৰিছোঁ কলকাতা নাইট ৰাইডাৰ্ছ টিমটোৰ পৰা কাৰণ মিছেল ষ্টাৰ্কৰ ৰূপত আটাইতকৈ দামী প্লেয়াৰটো তেওঁলোকে কিনিলে আৰু গতিকে তেওঁলোকৰ পৰা আমি আৰম্ভ কৰিম কেনেকুৱা হৈছে টীমটো গতিকে তেওঁলোকৰ এতিয়া আপোনালোকে যিখিনি তলত ডাঠ ৰঙত দেখিছে সেইখিনি সেইখিনি নতুনকৈ কিনা প্লেয়াৰ আগৰ যিখিনি প্লেয়াৰ সেইখিনি বগা ৰঙত দিয়া আছে ইয়াত গতিকে আপোনালোকে চাওক তেওঁলোকৰ বেটাৰৰ ভিতৰত জেচন ৰয় ৰহমন উল্লাহ গুৰুবাছ জেচন ৰয় ৰহমন উল্লাহ গু গুৰুবাছ গোটেই বিশ্বই চিনি পোৱা প্লেয়াৰ ভাল প্লেয়াৰ ৰিংকু সিং কথাটো ক'বই নালাগে কেনেকুৱা ধৰণৰ প্ৰদৰ্শন হৈ আহিছে ৰিংকু সিঙৰ শ্বেৱ ছাৰ বিশ্ব প্ৰসিদ্ধ প্লেয়াৰ শ্বেৱ ছাৰ আৰু দেন অংকিশ ৰঘুৱন সিং নতুনকৈ লৈছে কে এছ ভৰত তেওঁলোকৰ উইকেট কিপিং অপশ্যন হিচাপে লৈছে এজন বেকআপ উইকেট কিপাৰ হিচাপে দেন মনী পাণ্ডেক লৈছে তেওঁলোকৰ আগৰ ঐতিহ্য জড়িত হৈ থকাৰ কাৰণে দেন ছাৰফেন ৰাডাৰ ফৰ্ড এইজনো কিন্তু গেইল মান্স মাইণ্ডছেটৰ এটা প্লেয়াৰ হয় সাধাৰণতে প্ৰতিটো বল হিটিং কৰিব পৰা প্লেয়াৰ হয় প্ৰতিটো বল হিটিং কৰিব বিচৰা প্লেয়াৰ হয় গতিকে বে বেটিং ইউনিট তেওঁলোকৰ বঢ়িয়া আছে ৰিংকু সিং শ্বেয়ায়াৰ আদিকে ধৰি পেলাই গুৰু বাজকে আদি কৰি জেচন ৰয় বহুত ধুনীয়া বে বেটিং ইউনিট আছে ইউনিট আছে দেন অল ৰাউণ্ডাৰ যদি চাই আপোনালোকে ভেংকটেশ্বাৰ ভেংকটেশায়াৰ আয়াৰে বাৰু শেহতীয়াভাৱে ইমান বল বেছি বলিং বেছি কৰা নাই তথাপিও বেটিঙত পাৰফৰ্মেঞ্চ ইমানো বেয়া নহয় কে কে আৰৰ বাবে এটা দুটা ছিজন ভালেই কৰিছিলে তেখেতে বেটিং দেন আনডেৰ আছে তেখেতৰ নামটো ক'বই নালাগে ড্ৰে ৰাছ বুলি ক'লে আনডেৰ আছে বুলি ক'লে এইটো এটা বেলেগ এটা নামেই হৈ পৰে টি টুৱেণ্টি ক্ৰিকেটৰ ক্ষেত্ৰত দেন অনুকূল ৰয় ইমান বৰ বেছি ওলাই অহা নাই প্ৰদৰ্শন কৰাৰ দৰকাৰ আছে নীতিশ ৰাৰ্ণা নীতিশ ৰাণাইও সেই ভেংকটেশ আয়াৰৰ দৰে ইমান বলিং কৰা নাই তথাপিতো বেটিঙত ভাল প্ৰদৰ্শন কৰি আহিছে কে কে আৰৰ হৈ পেলাই লাষ্ট ছিজনটো ইমান বৰ বেছি ভাল যোৱা নাই কিন্তু কিছু কেইটামান ছিজন ভালেই কৰিছিলে দেন সুনীল নাৰায়ণ আৰু ৰমনীপ সিং সুনীল নাৰায়ণ আপোনালোকে জানে যে উইকেট লওক বা নলওক উইকেট নল'লেও কিন্তু চাৰি অভাৰত তেওঁ ৰান কৰাটো বহুত কঠিন হয় আৰু তেওঁ স্পিন খেলাটো ইমান সহজ কথা নহয় ৰমনীপ ৰমনদ্বীপ সিং এইটো তেওঁলোকৰ অল ৰাউণ্ডাৰৰ দিশত এজন নতুন সাধাৰণতে ইয়াত আমি এড কৰা দেখিবলৈ পাইছোঁ দেন বলাৰৰ ক্ষেত্ৰত আপোনালোকে চাওক বেভৱ অৰুৰা দেন বৰুণ চক্ৰৱৰ্তী বৰুণ চক্ৰৱৰ্তী পাৰফৰ্মেঞ্চ ভালেই আছে বৰ্তমান সময়ত ফৰ্মটো ভাল আছে বুলি আমি শুনিবলৈ পাইছোঁ বিজয় হাজাৰ তথ্য বহুত উইকেট লৈছে দেন হৰ্ষিত ৰাণা চুয়েশ শৰ্মা চুয়েশ শৰ্মা যোৱাবাৰ বহুত ধুনীয়া পা পাৰফৰ্মেঞ্চ হৈছে দেন চেতন ছাকাৰিয়াক এইবাৰ নতুনকৈ এড কৰিছে মিছেল ষ্টাৰ্কক নতুনকৈ এড কৰিছে গতিকে মিছেল ষ্টাকাৰ্ক তেওঁলোকৰ বলিং লাইন আপৰ লিডাৰ হ'ব গতিকে চেতন ছাকাৰিয়াৰ দৰে বলাৰে কিন্তু বা হৰ্ষিত ৰাণাৰ দৰে প্লেয়াৰে কিন্তু তেওঁৰ পৰা যথেষ্ট সহায় পাব আৰু যদি চাই মুজিবুৰ ৰহমান থাকিব দেন গুছ গুড গুছ এডকিনছন আৰু চাকিব হুছেইন গতিকে এনেকুৱা ধৰণৰ টীম আমি দেখিবলৈ পালোঁ গতিকে গোটেই টিমটো যদি অভাৰ অল চাবলৈ যায় ভালেই তেওঁলোকৰ বেটিং ইউনিটটো যথেষ্ট ভাল অল ৰাউণ্ডাৰৰ ইউনিটটো বহুত ভাল বলিঙৰ ইউনিটটো সাধাৰণতে মিছেল ষ্টাৰ্ক অহাৰ বাবে শক্তিশালী হৈছে চেতন চাকাৰীয়া অহাৰ বাবেও কিন্তু শক্তিশালী হৈছে বাকী সুয়শ শৰ্মা বৰুণ চক্ৰৱৰ্তী বেভৱ বৰুৱাই এওঁলোকেতো অ'কে অ'কে প্ৰদৰ্শন দিয়ে আছে গতিকে এওঁলোকৰ টীমটো শক্তিশালী বুলিয়ে ক'ব বিচাৰিম কিন্তু বলিঙৰ ক্ষেত্ৰত আৰু কিছুমান মানে বিশ্ব প্ৰসিদ্ধ নাম থকালে ভাল হ'লহেঁতেন কিন্তু এতিয়াও একো বেয়া হোৱা নাই কাৰণ আপোনালোকে জানে যে সুনীল নাৰায়ণ ৰাচেলৰ দৰে প্লেয়াৰ আছে তেওঁলোকেও বলিং কৰিব পাৰে গতিকে অ'কে বুলি ক'ব পাৰি বলিঙৰ দিশৰ পৰা অ'কে কিন্তু অল ৰাউণ্ডাৰ আৰু বেটিঙৰ ফালৰ পৰা কিন্তু এওঁলোকৰ টীমটো যথেষ্ট ভাল যথেষ্ট শক্তিশালী দেন আমি আৰ চি বি টিমটোৰ কথা চাম আৰ চি বিত চাওক বেটাৰৰ ভিতৰত আছে ৰজত পাটিৰা বিৰাট কোহলী অনুষ ৰাৱট দীনেশ কাৰ্তিক ফাফ ডু প্লেচিছ এওঁলোকটো আগৰ পৰা আছে এওঁলোকটো ভাল ভাল প্লেয়াৰে হয় দিনেশ কাৰ্তিকে আকৌ এবাৰ ভাল প্ৰদৰ্শন কৰিব লাগিব ইয়াৰ আগৰ বাৰু বেয়া পাৰফৰ্মেন্স নাছিলে ইমান শেহতীয়া সময়ত তেওঁ যিটো লাষ্ট আই পি এল খেলিছিলে ইণ্ডিয়াৰ কাৰণে বাৰু ইমান ভাল কৰিব নালাগে দীনেশ কাৰ্টিক ৰজত পাটিদাৰ এতিয়া ইণ্ডিয়ান টিমলৈ গৈছে সাধাৰণতে আৰু ৰজ পাটিদাৰ যোৱাবাৰ হাণ্ড্ৰেডো মাৰিছিলে গতিকে আশা থাকিব বিৰাট ক'লি পৰাটো আশা থাকিবই বেষ্ট বেটাৰ হিচাপে দেন ফাৰ্ষ্ট ডুপ্লাছ অধিনায়ক হিচাপেতো তেখেতৰ ফাৰ্ফ ডুপ্লাছিছে ভাল খেলিব লাগিবই ডুপ্লাছিছে ভাল খেলিলে তেওঁলোকে ভাল কৰে দেন সৌৰভ চৌহান এইবাৰ বেটিঙৰ ক্ষেত্ৰত নতুনকৈ এটা এডিশ্যন তেওঁলোকে এড কৰিছে দেন অল ৰাউণ্ডাৰ যদি তেওঁলোকে চাই মহিপাল লমৰ মহিপাল লমৰ বোলাজনৰ পাৰফৰ্মেঞ্চ ইমান বৰ বেছি আমি ভাল দেখা নাই আৰ চি বিৰ হৈ পেলাই ৰাজস্থানত থাকোঁতে বেছি ভাল পাৰফৰ্মেঞ্চ দিছিলে গতিকে দেখুৱাৰ দৰে প্ৰকাৰ আছে মনোজ ভাংগাৰে ইমান বৰ খেলা নাই ভাংগাৰে দেন ময়ং দাগাৰ দেন সুয়ছ প্ৰভু দেশাই উইল জেক্স কেমৰুন গ্ৰীণ আৰু গ্লেন মেক্সুৱেল গ্লেন মেক্সুৱেল বাৰু এইবাৰ ক্ৰিকেট বিশ্বকাপটো বহুত ভাল গৈছে তথাপিতো আৰ চি বিৰ হৈ পেলাই খেলি দেখুওৱাৰ প্ৰয়োজন আছে কিন্তু দেন উইল জেক্সৰ কথা ক'বলৈ গ'লে ইমান হয়তো খেলাই নাই হয়তো দেন টম কৰণক এবাৰ নতুনকৈ লৈছে আশা কৰিব যে বেটিং বলিং সকলোফালে চলক যদি তেওঁ প্লেয়িং ইলেভেনত চাঞ্চ পায় দেন স্বপ্নীল সিং নতুনকৈ এড হৈছে কি হয় আমি পাছত গম পাম এতিয়া গম পোৱা নাই যিহেতু খেলা নাই কাৰণে দেন বলিঙৰ ক্ষেত্ৰত মহম্মদ চিৰাজ আছে ৰাজন কুমাৰ আছে ৰিচ টপ প্লে' আছে ৰিচ টপ প্লে' আৰু চিৰাজে বাৰু ভাল বলিঙেই কৰিব দেন বিজয় কুমাৰ আছে বিজয় কুমাৰে যোৱাবাৰ বেয়া পাৰফৰ্মেঞ্চ দিয়া নাছিলে বাৰু দেন আকাশদ্বীপ আছে আকাশদ্বীপৰ ওকে টাইপৰ বলিঙে কৰিছিলে যোৱাবাৰ হিমাংশু শৰ্মা আছে কৰণ শৰ্মা আছে দেন আলজাৰি যোচেফ এইটো এটা ভাল এডিশ্যন এড কৰিলে বুলি ক'ব লাগিব এইবাৰ তেওঁলোকে আটাইতকৈ দাম দি যদি এইবাৰ অপশ্যন এঘাৰ কোটিকৈ ওপৰৰ দাম দি পেলাই আল আলজাৰি যোচেফক লৈছে গতিকে আশা কৰিব আলদাৰ যোচেফৰ পৰা বহুত বেছি আশা থাকিব এইবাৰ যিহেতু তেওঁলোকে হেজল গোডকৈ এৰি দিলে আৰু যিহেতু তেওঁ ফাৰ্ষ্ট আপোনাৰ নাথাকিবৰ কাৰণে এৰি দিলে গতিকে আলদাৰি যোচেফৰ ওপৰত কিন্তু বহুত বহুত আশা থাকিব য়শ দোৱালক তেওঁলোকে ল'লে পাঁচটা বল পাঁচটা ছিক্স খোৱা প্লেয়াৰ আছিলে যদি ল'লে কিনিলে তথাপিও আশা কৰিব ভাল কৰক বুলি আৰু লখী ফাৰ্গুচোন লক্ষী ফাৰ্গুচন আলদাৰ জোচেফ বিশ্বপিদ্ধ নাম হয় বিশ্বৰ আশাৰী বলাৰ হয় এওঁলোক গতিকে আশা থাকিব য়শ দোৱালেও যদি ভাল কৰে তেওঁলোকৰ কাৰণে ভাল হ'ব গতিকে এওঁলোকৰ যদি গোটেই টিমটো আমি চাওঁ তেওঁলোকৰ টিমটো আগৰ পৰা আমি দেখিছোঁ যে কে জি এফৰ ওপৰত নিৰ্ভৰ কৰে কোহলী গ্লেন আৰু ফাফ এওঁলোকৰ ওপৰত বহুত নিৰ্ভৰ কৰে গ্লেন মেক্সুৱেল ফাফ ডু প্লেচেছ আৰু বিৰাট কোলি এলৰ বেটিঙৰ ক্ষেত্ৰত তেওঁলোকৰ ওপৰতে নিৰ্ভৰ কৰে তেনেকুৱা ক্ষেত্ৰত ৰজ পাটিদাৰৰ দৰে প্লেয়াৰে কিন্তু আগবাঢ়ি আহিব লাগিব অনুশ ৰাৱটৰ প্লেয়াৰবিলাকে প্ৰদৰ্শন দিব লাগিব কাৰডিয়ান প্লেয়াৰবিলাক প্ৰদৰ্শন দিয়াৰ প্ৰয়োজন আছে আৰু দিননেশ কাৰ্ডিকৰ দৰে প্লেয়াৰে কিন্তু ফ্লপ মাৰিলে নহ'ব বাকী বলিঙত পিটন খোৱাৰ এওঁলোকৰ আৰ চি বিৰ আগৰ পৰা এটা বহুত বেয়া মানে এটা কথা এটা হয় বহুত বলিঙত বহুত শেষৰ ভালে বহুত পিঠত ঘাই এইটো আমি দেখি আহিছোঁ গতিকে সেই ক্ষেত্ৰত এতিয়া আলজাৰী যোচেফক আনিছে য়শ দয়াল লখি ফাৰ্গুচান এওঁলোকে অলপ এইটো চম্ভালিব লাগিব তেতিয়া কিবা এটা আশা কৰিব পাৰিব তেওঁলোকে বাকী টিমটো অকে বুলিয়ে মই ক'ব বিচাৰিম কিন্তু মেইন কথাটো হ'ল যে শি বহুত আছে কে জি এফৰটো শক্তিটো বহুত বেছিয়ে হয় কে জি এফ কে জি এফ তেওঁলোকে কৰি থাকে কে জি এফৰ শক্তিটো বহুত বেছিয়ে হয় কিন্তু বাকী এটা টিম তেতিয়াহে সম্পূৰ্ণ টিম হয় যেতিয়া বাকীবিলাক গোটেই এঘাৰটা প্লেয়াৰে কিন্তু অদান দিয়ে আমাৰ ইণ্ডিয়ান প্লেয়াৰবিলাকো অৱদান দিব লাগিব তেতিয়াহে এইটো টিম আৰু বেছি শক্তিশালী হ'ব এতিয়া মই অ'কে টাইপ বুলিয়ে ক'ব বিচাৰিম দেন আপোনালোকে নেক্সট আমি আপোনালোকক দেখাব বিচাৰে মুম্বাই ইণ্ডিয়ানছ টিমটোৰ বিষয়ে কোন কোন আছে আৰু কেনেকুৱা হৈছে টিমটো আপোনালোকে চাওক বেটিঙৰ ক্ষেত্ৰত নিহাল ৱাধেৰা যাব অকে পাৰফৰ্মেন্স আছিলে ৰোহিত শৰ্মা যোৱাৰ ভালেই অ'কে আৰু অ'কে আছিলে যাবাৰ পাৰফৰ্মেঞ্চ এইবাৰটো কেপ্টেনশ্বিপৰ পৰা আঁতৰাই দিলে দিলে কেনেকুৱা হয় কি চাবলগীয়া হ'ব দেন সূৰ্য কুমাৰ ইয়াদৱ টিম ডেভ এইসকল আছে বিষ্ণু বিনো দেৱাল ডেভিজ আৰু ইচান কিছুন বেটিঙৰ ক্ষেত্ৰত তেওঁলোকৰ বেটিং একে আছে ইয়াত কোনো এড কৰা নাই নতুনকৈ কিনা নাই বেটিঙৰ ক্ষেত্ৰত অল ৰাউণ্ডাৰ তেওঁলোকে এড কৰিছে ৰমাৰী চেফাৰ্ড চামছ মুলানি ৰোমাৰ চেফাৰ্ডক বাৰু টুড কৰি লৈছিলে আৰু ৰমাৰিয় চেফাৰক তেওঁলোকে সাধাৰণতে প'লাৰডৰ ৰিপ্লেছমেণ্ট হিচাপে চোৱা চাইছে এতিয়া কি কৰে এইটো চাবলগীয়া হ'ব বেয়া প্লেয়াৰ নহয় ৰমাৰিয় চেফাৰডেক পিতন দিব পৰা ক্ষমতা ৰাখে কম বলত বেছি ৰাণ কৰিব পৰাৰ লগতে উইকেটটো লয় দেন চামছ মুললানী ফাৰ্ষ্ট ক্লাছ প্লেয়াৰ তিলক বৰ্মা পফৰ্ম পাৰফমেন্সটো দিছিলে যোৱাবাৰ বাৰু অৰ্জুন তেণ্ডুলকাৰ আছে অৰ্জুন তেণ্ডুলকাৰক বাৰু এনেই এনে সময় ধৰণৰ নিচিনা হৈছে তোমাৰ আজিলৈকে ইমান বৰ বেছি প্ৰয়োগ কৰি পোৱা নাই হাৰ্দিক পাণ্ডে অধিনায়ক হিচাপে আহি গৈছে হাৰ্দিক পাণ্ডে অহাটো তেওঁলোকৰ কাৰণে এটা প্লাছ পইণ্ট হৈছে কাৰণ তেওঁলোকে বেটিং বলিং এতিয়া সকলো ফালে পাব হাৰ্দিক পাণ্ডিয়ে থকাৰ কাৰণে দেন জেৰাল কুৱেটজি কোৱেটজিটো বিশ্বকাপত ভাল প্ৰদৰ্শন কৰি আছিলে আৰু মুম্বাই ইণ্ডিয়ানছে তেখেতক হয়তো ভালকৈ ইউজ কৰিব পাৰিলে ভাল হ'ব কুৱেটজীক যদি ভাল পাৰফৰ্মেঞ্চ দিয়ে ভাল পাৰফৰ্মেন্স দিব পাৰে ভালদৰে ইউজ কৰে কোৱেটজিৰ দ্বাৰা গতিকে কুৱেট জিৰ বলিং ভাল কৰিব বেয়া নকৰে এইটো আমি আশা কৰিব পাৰোঁ এতিয়াৰ পৰা গতিকে বলিঙত কোৱেটজিটো ভাল এটা অপশ্যন নমন ধীৰক লৈছে নমন ধীৰক কেনেকুৱা কি কৰে চাবলগীয়া হ'ব নতুন কাৰণে দেন অঞ্চল কাম্বোজ মহম্মদ নাবিক তেওঁলোকে লৈ ল'লে এজন বিশ্ব প্ৰসিদ্ধ এজন অভিজ্ঞতাসম্পন্ন অল ৰাউণ্ডাৰ পাই গ'ল মহম্মদ নাবি গতিকে এইটো তেওঁলোকৰ কাৰণে ভাল স্পিন বলাৰত তেওঁলোকে অলপ লেকিং কৰি আছিলে স্পিন বলাৰ অলপ নোহোৱা হৈ আছিলে তেওঁলোকৰ গতিকে মহম্মদ নাবি থকাটো ভাল আছে দেন শিভালিক শৰ্মা দেন বলাৰৰ ক্ষেত্ৰত যশপ্ৰীত বুমৰা আছে কুমাৰ কাৰ্তিকৈ আছে পিয়ুষাল এইবিলাকতো আগতে আছে আকাশ মাডৱাল জেচন বেহেন্দম এওঁলোকো আগৰ পৰা আছিলে দেন নতুনকৈ বলিঙৰ ক্ষেত্ৰত তেওঁলোকে লৈছে দিলচান মধুশংকা সেয়েজ গোপাল আৰু নোৱান থি থুছাৰা গতিকে নোৱান থুছাৰা মইতো কালি ভিডিঅ'টোত কৈছোঁ যে নেক্সট মালি মালিংগা টাইপৰ বলিং কৰে মানে গতিকে এজন বলাৰ লাগিছিলে মালিংগা টাইপৰ সেইটো এটা অভাৱ হৈ আছিলে বুমাৰ সৈতে অলপ একে বলিং অপশ্যন হ'ব দেন মধু শংকাৰ আৰু সেয়ছ গোপাল সেয়ছ গোপাল গোপালো এজন আই পি এল বহুত খেলা প্লেয়াৰ হয় গতিকে এওঁলোকৰ যদি গোটেই টিমটো চাই বলিঙৰ ক্ষেত্ৰত কিন্তু বুমৰাহৰ ক্ষেত্ৰত বহুত নিৰ্ভৰ কৰিব এতিয়া কোৱেট জি আহিছে কোৱেট জীয়ে বা কি কৰে আৰু মহম্মদ নাবিক লোৱাটো ভাল আছে গতিকে মহম্মদ নাবি সেয়স গোপাল তেওঁলোকক লোৱাৰ কাৰণে তেওঁলোকৰ স্পিন ডিপাৰ্টমেণ্টটো বহুত বেছি ভাল হৈছে বুলি মই ক'ব বিচাৰিম লোৱাৰ কাৰণে কিন্তু পেচৰ ক্ষেত্ৰত ভালেই বেয়া নহয় মই বেয়া বুলি ক'ব নাযাওঁ জাষ্ট যশপ্ৰীত বুমৰাহ জিয়াল জিয়াল কয় যে মিলি পেলাই ভাল এটা পেচ এটেক বনাব আৰু লগতে নোৱান থোচাৰো আহিছে কিন্তু আগৰ সেই জোফ্ৰা আৰচাৰৰ ক্ষেত্ৰত মানে মিলি পেলাই যিটো বুমৰাহৰ লগত মিলি যিটো এটা ভাইপ দিছিলে সেইটো কিন্তু হেৰাই গৈছে সেইটো কিন্তু মানে বিশ্ব প্ৰসিদ্ধ সেই ভাইপটো কিন্তু হেৰাই গৈছে পেচ বলাৰ সেইটো ক'বই লাগিব মই আৰ চাৰ মানে আঘাত হৈ যোৱাৰ কাৰণে এনেকুৱা বেয়াকৈ আঘাত হ'ল যে খেলিবই নোৱাৰা হ'ল সেইটো কাৰণে মানে তেওঁলোকৰ বহুত লোকচান হৈছে আৰু এতিয়াতো আৰ চাৰ নায়েই ওলাই গৈছে গতিকে এনেকুৱা ধৰণৰ দেখিছোঁ আৰু বেটাৰৰ ক্ষেত্ৰত মই মুম্বাই ইণ্ডিয়ানছ টিটো দেখিবলৈ আগৰ মুম্বাই ইণ্ডিয়ানছৰ ফিল্ডটো অহা নাই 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 কিন্তু দেই এইটো একদম মই সত সত্য কথা কৈছোঁ মুম্বাই ইণ্ডিয়ানছৰ সমৰ্থক কোনোবাই হয়তো বেয়া পাব পাৰে কিন্তু আপোনালোকে নিজে চাওক আপোনালোকে নিজেও হয়তো চালে মুম্বাই ইণ্ডিয়ানছৰ ইণ্ডিয়ানৰ যিসকল সমৰ্থক আছে তেওঁলোকে নিজে চালেও এটা কথা ধৰি পাৰিব যে আগৰ যিটো চেম্পিয়নৰ ভাইভ আছিলে সেই চেম্পিয়নৰ ভাইভটো কিন্তু আমি ইয়াত দেখিবলৈ পোৱা নাই গোটেই টিমটো আমি চাই পেলাই আগৰ টিমটোৱেই বেলেগ আছে আগৰ কথাই বেলেগ চাওক গুজৰাট টাইটেন্স গুজৰাট টাইটেন্স টিমটো সাধাৰণতে চালে এনেই পেপাৰত ইমান বৰ বেছি শক্তিশালী নিচিনা নালাগে কিন্তু এওঁলোকে কিন্তু বহুত হেভি খেল তাত দি দিয়ে সেইটো আমি আগৰ পৰা দেখিছোঁ বেটাৰ মেথি ৱেট চুবান গিল ৰিধিমান চাহ অভিনৱ মনোহৰ ডেভিড মিলাৰ আৰু কেন উইলিয়ামছৰ লগতে ৰবিন মিনজক নতুনকৈ লৈছে এজন বিধ্বংসী বেটাৰ বুলি আমি শুনিব পাৰিছোঁ ৰবিন মিনছ দেন এওঁলোকৰ ৱেডে ভালেই খেলে মানে টি টুৱেণ্টিৰ অভিজ্ঞতা থকা প্লেয়াৰ আছে ৱেদ হওক চাহা হওক মিলাৰ হওক উইলিয়ামছন এওঁলোকৰ বহুত বহুত বেছি বেছি অভিজ্ঞতা থকা প্লেয়াৰ সেইটো কাৰণে যিকোনো পৰিস্থিতিতে খেল মানে উল্টাই দিব পাৰে দেন অল ৰাউণ্ডাৰ চাওক ৰাহুল তেৱতীয়া বিজয় শংকৰ বিজয় শংকৰো ইমান বেয়া নেখেলে ভালেই খেলে তেৱতীয়াওতো সময়ততো বহুত ভাল খেল দিয়ে যিটো সময়ত মানে খেলিব লাগে তেৱতীয়াই সেইটো সময়ত ভাল কৰে চাই সুদৰ্শন আছে কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ দিছিলে যোৱাবাৰ আই পি এল ফাইনেলত মনত আছে এতিয়াও ইণ্ডিয়াৰ কাৰণে ভাল খেলি আছে দৰ্শন নলকান্দে জয়ন্ত যাদৱ আছে অজমত উল্লাহ উমাৰ জাইক পাই গ'ল তেওঁলোকে বেষ্ট প্ৰাইজত সত্তৰ লাখনে কিমানত পাইছিলে পঁয়সত্তৰ লাখনে সত্তৰ লাখত গতিকে উমাৰ জাই আই পি এলৰ যিটো ক্ৰিকেট বিশ্বকাপ গ'ল তাত ভাত ভাল খেলিছিলে শ্বাহৰুখ খান শ্বাহৰুখ খানৰ কথা ক'বলৈ গ'লে শ্বাহৰুখ খানক লৈ আছে পাঞ্জাৱৰ হৈ পেলাই ইমান ভাল কৰা নাছিলে কিন্তু চলগলীয়া হ'ব যে গুজৰাটৰ হৈ পেলাই কেনেকুৱা ধৰণৰ ফিনিচিং দিব পাৰে শ্বাহৰুখ খানে দেন বলাৰৰ ভিতৰত মহম্মদ সামী আছে মোহিত শৰ্মা নুৰ আহমেদ ৰাছিদ খান বলিঙৰ কিন্তু এনেকুৱা এটেকটো কিন্তু বহুত বেছি অভিজ্ঞ বহুত বেছি স্বামীৰ কেনেকুৱা অভিজ্ঞতা আছে মোহিত শৰ্মাৰ অভি কেনেকুৱা অভিজ্ঞতা আছে ৰাছিত খৰ কেনেকুৱা অভিজ্ঞতা আছে সেয়া বেলেগকৈ ক'বলৈ দৰকাৰ নাই নুৰ আহমেদ আছে ছাই কিশোৰ আছে ছাই কিশোৰটো ফা বহুত ধুনীয়া বলিং কৰেই দেন যোছোৱা লিটল লিটলে আয়াৰলেণ্ডৰ বলাৰ এওঁ যোৱাবাৰ পাৰফৰ্মেঞ্চ ভাল হৈছে দেন উমেশ যাদৱ আছে সুশান্ত মিছা কাৰ্তিক ত্যাগীক এইবাৰ নতুনকৈ লৈছে মানৱ ছুথাৰ আৰু স্পেঞ্চাৰ জনছন এজন মানে য়ং ফাষ্ট বলাৰ হিচাপে অষ্ট্ৰেলিয়াৰ য়ং ফাষ্ট বলাৰ হিচাপে লোৱা হৈছে অলপ দহ কোটিনে কিমান দি পেলাই লৈছে গতিকে এওঁলোকৰ টীমটো যদিও বা দেখিবলৈ ইমান বহুত বেছি শক্তিশালী নিচিনা নালাগে তথাপিতো এওঁলোকৰ সকলোফালে মানে অভিজ্ঞতাই অভিজ্ঞতা অভিজ্ঞতা বহুত আছে আৰু এওঁলোকৰ টিমটো আগলৈ যোৱাৰ মুখ্য কাৰণ হ'ল এওঁলোকৰ ইণ্ডিয়ান প্লেয়াৰবিলাকে ভাল খেলে প্ৰতিজন ইণ্ডিয়ান প্লেয়াৰে এওঁলোকৰ টীমত থকা বহুত ভাল প্ৰদৰ্শন কৰে ফ্লপ নামাৰে মানে গুজৰাট টাইটেন্স কিন্তু এনেকুৱা প্লেয়াৰবিলাকে মানে ফ্লপ মাৰিবলৈ নিশিকে ফ্লপ নামাৰে কেতিয়াও সেইটো কাৰণে আমি গুজৰাট টাইটেন্সৰ পৰা বাৰে বাৰে ভাল প্ৰদৰ্শন দেখি আহিছোঁ শেহতীয়া ছিজনবিলাকত গতিকে হাৰ্দিক পাণ্ডে থাকক নাথাকক একো কথা নাই এইটো টিমে কিন্তু আকৌ বহুত দীঘল যাব দীঘল যাব শক্তিশালী নিচিনা নালাগে দেখাত কিন্তু এওঁলোকে মানে কি হাতীৰ দাঁত শোৱা এটা আৰু দেখুওৱা এটা বুলি কয় নহয় দেখুওৱা এটা শুৱা এটা সেইটো তেনেকুৱা এটা টীম গুজৰাট আইটেমছ তেওঁলোকৰ টীমৰ যদি আপোনালোকে ভালদৰে চাই ভালদৰে জুমি চাই বিশ্লেষণ কৰিছে বহুত বেছি শক্তিশালী কিন্তু বাহিৰৰ পৰা দেখোঁতে তেনেকুৱা নালাগে ৰাজস্থান ৰয়েলছ টীমটো ৰাজস্থান ৰয়েলছক চাওঁ বেটাৰত আছে ধূপ জুৰেল দেন ডোনাভন ফেৰেৰা দেন জৰ্জ পাটলাৰ জৰ্জ পাটলাৰৰ ওপৰত বহুত নিৰ্ভৰ কৰে কুণাল সিং অজয় ৰাথো এইবাৰ নতুনকৈ আহিছে সঞ্জু চেমচনৰ ওপৰত বহুত বেছি নিৰ্ভৰ কৰে দেন চিমৰন হেডমায়াৰ তেওঁৰ ওপৰতো অলপ আশা থাকে যশস্বী জয়ছোৱালৰ ওপৰতো আশা কৰে গতিকে এওঁলোকৰ টিমৰ বহুত কেইজন প্লেয়াৰ ভাল খেলা যি ইশস্বী হওক বাটলাৰ হওক চেমচন হওক হেডমায়াৰ হওক এওঁলোকৰ জেগাই জেগাই মানে প্লেয়াৰ আছে পজিশ্যনে পজিশ্যনে ভাল ভাল মানুহ আছে দেন শুভম ডুবেক এইবাৰ নতুনকৈ লৈছে কি কৰে চাবলগীয়া হ'ব নতুন প্লেয়াৰসকলৰ কথা আমি গম নাপাওঁ টম কো কোহলাৰ কেডম এওঁ বাৰু বিশ্বৰ বিভিন্ন প্ৰান্তত টি টুৱেণ্টি লীগ খেলাৰ অভিজ্ঞতা থকা প্লেয়াৰ হয় সেইটো কাৰণে ভাল কৰিব লাগে ৰহমেন পাৱেল এবাৰ ভাল নাম এটা পাই গ'ল ৰহমেন পাৱেল পূৰা এটেক দিয়া প্লেয়াৰ হয় পূৰা কোবোৱা প্লেয়াৰ হয় গতিকে আশা বহুত কৰিব ৰবিচন্দ্ৰন অশ্বিন অভিজ্ঞতা বহুত আছে আই পি এলৰ বহুতবাৰ উইনাৰো হৈছে অশ্বিন ৰিয়ান পৰাগ দেন আবিদ মুস্তাক ৰিয়ান পৰাগে আশা আশা কৰিছোঁ আমি অসমবাসীয়ে আশা থাকিব ৰিয়ান পৰাগৰ ওপৰত দেন আদাম জাম্পা আবেজ খান আবেজ খানক এইবাৰ লৈ আনিলে এইটো কেনেকুৱা কি মুভ হয় আমি পাছত গম পাম দেন কুলদ্বীপ চেন আছে দেন নৱদীপ চেনী নৱদ্বীপ চেনী বিয়া পাতি আহিছে আৰু যোৱাবাৰ বাৰু ইমান পাৰফৰ্মেঞ্চ মানে প্ৰদৰ্শন মানে চান্সেই পোৱা নাছিলে প্ৰচিত কৃষ্ণা আছে দেন চন্দীপ শৰ্মা ট্ৰেণ্ট বল য়ুন্দ চহল আৰু নানড্ৰে বাৰ্গাৰক নতুনকৈ লৈছে গতিকে এওঁলোকৰ যদি টীমটো চাই বলিঙত সাধাৰণতে কুলদ্বীপ চেন আৰু প্ৰচিত কৃষ্ণা যোৱাবাৰ ভাল বলিঙে কৰিছিলে ট্ৰেণ্ট বল তেখেত সৈতে মিলি চহল জাম্পা আদিৰ দৰে স্পিন বলাৰো আছে অশ্বীনৰ দৰে অল ৰাউণ্ডাৰ আছে ৰিয়ান পৰাগও বলিং কৰিব পাৰে বেটিঙৰ ফালেও ভাল ভাল আছে মই ক'লোৱেই বেটিঙৰ নামগেয়াতে গতিকে ৰাজস্থান ৰয়েলছ টীমটো চাবলৈ গ'লে এওঁলোকৰ টীমটো শক্তিশালীয়ে লাগে ভালেই টিম মানে দেখাত শক্তিশালী নিচিনা নিচিনা লাগে কি কৰে সেইটো আমি পাছত গম পাম দেন আমি গৈছোঁ দেলহী কেপিটেলছ টীমটোলৈ বেটাৰৰ ভিতৰত পৃথিৱী চৰ ঋষভ পণ্ট অভিষেক পৰেল আৰু ডেভিড ৱাৰ্ণাৰ এওঁলোকটো আগৰ পৰা আছেই ভাল ভাল নাম দেন কুমাৰ কোষাগৰক নতুনকৈ লৈছে ৰিকি ভূঁই নতুনকৈ লৈছে স্বাস্তিক চিকাৰা নতুনকৈ লৈছে ছাই হ'পক এইবাৰ আনিছে চাই হ'পৰ পৰা আশা কৰিব যদি খেলাই ত্ৰিষ্টান ষ্টাফক নতুনকৈ আনিছে হেৰি ব্ৰুকক নতুনকৈ আনিছে আশা কৰিব তেওঁলোকৰ পৰা অলৰাউণ্ডাৰত ললিত যাদৱ মিছ মিছেল মাৰ্চ বিশ্বকাপত এইবাৰ আপোনালোকে জানে যে উইনিং টিমৰ সদস্য মিচেল মাৰ্চ প্ৰবীণ ডুবে আছে বিকি অ'টছোৱাল তেখেতক খেলাব লাগে স্পিন বলিঙত দেন য়শ ঢোল আছে য়শ ঢোলকো খেলাব লাগে ইমান বৰ বেছি চাঞ্চ পোৱা নাছিলে যোৱাবাৰ অক্ষৰ পেটেল আৰু সুমিত কুমাৰ দেন ব'লাৰত লুংগী এনগিদি আশা কৰিব লুংগী এনগিদিৰ পৰা মুকেশ কুমাৰৰ পৰা আশা কৰিব আছে এনৰিছ নখিয়াৰ পৰা আশা থাকে ঈশান শৰ্মা আছে যোৱাবাৰ বাৰু ইমান খেলোৱা নাছিলে হয়তো খালিল আহমেদ আছে কুলদীপ যাদৱটো আই ৰাছিকদাৰ আৰু জাই ৰিচাৰ্ডচন গতিকে এওঁলোকৰ টীমটো চাবলৈ গ'লে বলিঙৰ ফালৰ পৰা কুলদীপ আছে লুংগী আছে এনগিদি মুকেশ কুমাৰ আছে বাৰু কিন্তু ইমানো বৰ বেছি ৱৰ্ল্ড ক্লাছ লগা নাই বলিং ইউনিটটো দেখি পেলাই অলৰাউণ্ডাৰত অ'কে টাইপ আৰু আৰু বেটাৰৰ ক্ষেত্ৰতো সেই অ'কে টাইপ মানে দেলহী কেপিটেলছ টিমটো সেই তেনেকুৱা এভাৰেজ এটা টিম আৰু বৰ বেছি ভালো নহয় বৰ বেছি বেয়াও নহয় তেনেকুৱা নিচিনা লাগিছে দেখি পেলাই বাকী পাৰফৰ্মেঞ্চটো বৰ পাছৰ কথা আই পি এল দুহেজাৰ চৌবিছত কি কৰে দেন ছানৰাইজাৰ্ছ হায়দৰাবাদ টিমটো চাই লওক বেটাৰত এইডিয়ান মাক্ৰাম অনুলপ্ৰীত সিং গ্লেন ফিলিপছ হেনৰিছ ক্লাছেন ময়ংক আগ্ৰৱাল যোৱাবাৰতো আছে ৰাহুল ত্ৰিপাঠী উপেন্দ্ৰাদৱৰ টেভি চাইডক এবাৰ কিনিছে টে ভি চাইডক কিনাতো তেওঁলোকৰ কাৰণে বহুত বেছি এটা প্লাছ পইণ্ট হ'ব বুলি মই ক'ব বিচাৰিম দেন অল ৰাউণ্ডাৰ্ছ চাওক আব্দুল চামত অভিষেক শৰ্মা পাৰফৰ্ম এইবাৰ ভাল পাৰফৰ্মেঞ্চ দি আছিলে ফাৰ্ষ্ট ক্লাছত মাৰ্কো জানে নীতিশ কুমাৰ ৰেড্ডী চন ছনভীৰ সিং চাবা জামেদ এইবাৰ লৈ আনিছে তেওঁলোকে ট্ৰেড কৰি পেলাই আনিছে আৰ চি বিৰ পৰা আশা কৰিব ভাল কৰিব বুলি দেন ৱাশ্বিংটন সুন্দৰ আছে ৱানিন্দু হাছাৰাংগা আৰু পেট কামিনছ গতিকে হাছাৰাংগা আৰু পেট কামিনছৰ পৰা তেওঁলোকৰ আকা আশা আকাংক্ষা বহুত বেছিয়ে থাকিব দেন বলাৰৰ ভিতৰত ভূৱনেশ্বৰ কুমাৰ থাকিব ফজলক ফাৰুকী ময়ং মাৰকাণ্ডে তিনি আটাৰ এজন আছে উমৰাণ মালিক আছে ভাল ভাল বলিং আছে তেওঁলোকৰ জয়দেৱ বুনাডকাৰ আছে আকাশ সিং আৰু জে সুব্ৰমণিয়ামক নতুনকৈ আনিছে তেওঁলোকৰ টিমটো বহুত বছৰ কাল সাধাৰণতে আই পি এল ট্ৰফিত জিকা নাই ভাল পা পাৰফৰ্মেঞ্চ দিয়া নাই এছ আৰ এছৰ টিমটো আৰু এইবাৰ তেওঁলোকে আশা কৰিব হেডৰ পৰা কামিনছৰ পৰা হাছাৰাংগাৰ পৰা এনেকুৱা কিছুমান নাম আনিছে এওঁলোকৰ পৰা বহুত বেছি আশা থাকিব যদি পাৰফৰ্মেন্স তেওঁলোকে দিব পাৰে তেওঁলোকৰ টীমটোৰ ভাগ্য সলনি হ'ব পাৰে আৰু কেপ্টেইনটো এইবাৰ নতুন হ'ব হয়তো পেট কামিন্সকে অধিনায়কত্ব দিব নতুনকৈ গতিকে ভাগ্য সলনি হ'ব বুলি তেওঁলোকে আশা কৰিব পাৰে দেন নেক্সট আমি একেবাৰে শেষৰ টিমটো আলোচনা কৰিছোঁ পাঞ্জাৱ কিংছ পাঞ্জাৱ কিংছত প্ৰভ সিমৰণ সিং আছে যোৱাবাৰ পাৰফৰ্মেন্স ভাল আছিলে ধামাকা এটা দিয়াইহি আহি প্ৰথমতে যোৱাবাৰ আহি ৰাজপক্সে আছিলে এইবাৰ হয়তো ৰাজপকসে নাই তেখেত আঘাতৰ বাবে বহুত বছৰ কাল বাহিৰ হৈ গৈছে বৰ বেয়াকৈ আঘাত হৈছিলে ৰাজপক্ষে ডেন শিখৰ ধৱন পাৰফৰ্মেঞ্চটো দিয়ে প্ৰতিবাৰে শিখৰ ধৱনে শিৱম সিঙক নতুন আছে নতুনকৈ লোৱা নাই আগৰ পৰা আছে শিৱম সিং খেলোৱা হোৱা নাই হয়তো ইমান অথৰ্বৰ তাইদে যোৱাবাৰ পাৰফমেন্স বেয়া নাছিলে ভালে আছিলে হৰপ্ৰীত সিং জিতেশ শৰ্মা যোৱাবাৰ পাৰফৰ্মেঞ্চ ভাল আছিলে এইবাৰ ভাল দিব বুলি আশা কৰিছোঁ ইণ্ডিয়ান টিমতো চিলেক্ট হৈছে জনী বেয়াৰ্ছটো আছে ৰিলি ৰ'ছ' জনী বেয়াৰ্ছটো যোৱাবাৰ পাৰফৰ্মেন্সটো বৰ ভাল নাছিলে এইবাৰ আশা কৰিব তেওঁলোকে ৰিলি ৰচ'ৰ কথা ক'বলৈ গ'লে ৰিলি ৰসো এইবাৰ নতুনকৈ আনিছে আশা কৰিব ৰিলি ৰসক নতুন এড এড কৰিছে তেওঁলোকে আৰু প্লেয়াৰজন বেয়া নহয় ৰিলি ৰসো আলোচনা কৰিছোঁ তেওঁৰ বিষয়ে আগতেও আমি দেন অল ৰাউণ্ডাৰ লিয়াম লিভিংষ্টোন ঋষি ধমন চেম কৰণ চিকন্দৰ ৰাজা অল ৰাউণ্ডাৰ ভালেই আছে এওঁলোকৰ হৰ্ষল পেটেল এইবাৰ নতুনকৈ আহিছে হৰ্ষল পেটেলৰ নামটো আৰু আমি অল ৰাউণ্ডাৰ এটা দেখিছোঁ যিহেতু অলপ অলপ চলপ বেটিং কৰি লয় সেইটো কাৰণে আছে আৰু কিন্তু হৰ্ষল পেটেল মেইনলি বলাৰহে হয় দেন ক্ৰিছ ৱ'ক্স আছে ক্ৰিছ ৱক্সৰ হয় বলিং অল ৰাউণ্ডাৰ হয় প্ৰপাৰ দেন আশুতোষ শৰ্মা বিশ্বনাথ প্ৰতাপ সিং শশাং সিং তনয় থিয়াগাৰ ৰাজন গতিকে এওঁলোকে এইবাৰ কিছুমান বেছিকৈ সাধাৰণতে ফাৰ্ষ্ট ক্লাছৰ ক্ৰিকেটাৰৰ দিশতো গৈছে আৰু ইণ্টাৰনেশ্যনেল ক্ৰিকেটাৰটো আছে বিদেশী ক্ৰিকেটাৰ যথেষ্ট সংখ্যক আছে নেথন এলিছ আছে ৰাহুল চাহৰ আছে ৰাহুল চাহৰ মুম্বাই ইণ্ডিয়ান্ছৰ পৰা ওলাই পাঞ্জাৱলৈ যোৱাৰ পাছত একো কাম নোহোৱা নিচিনা হৈ পৰিছে ইমান পাৰফৰ্মেঞ্চ আমি দেখিবলৈ পোৱা নাই ভিডোৱাথ কাভেৰাপ্পা দেন নতুন এইবিলাক মানে সাধাৰণতে ফাৰ্ষ্ট ক্লাছৰ নাম হ্ৰসদীপ সিং আছে হ্ৰদ্বীপ সিঙে বাৰু অলপ আশা জন্মায় তেওঁলোকৰ কাৰণে হৰপিত বাৰ আছে কাগিশ্বৰ আবাদাৰ প্ৰিন্স চৌধুৰী এইবাৰ নতুনকৈ এড কৰিছে গতিকে এওঁলোকৰ টীমটো যদি চাই ৰাভাদা হওক ধৱন হওক লিভিংষ্ট'ন হওক চেমকৰণ হওক চিকন্দৰ ৰাজা হওক কিছুমান প্ৰবচিমৰণ সিং হওক ৰিলি ৰসৈ বাৰ আহিছে গতিকে এওঁলোক কিছুমান নাম আছে যিবিলাক আপোনাৰ মেটচ উইনাৰ নাম আছে মেটছ চুইনাৰ আছে টি টুৱেণ্টি প্লেয়াৰ বহুত আছে এওঁলোকক মেইনলি খেল ধৰি ৰখোৱা প্লেয়াৰ টিম প্লেয়াৰহে লাগে মই আগৰ পৰা দেখিছোঁ এওঁলোকৰ টীমটো মৰা মানুহ বহুত থাকে কিন্তু খেল ধৰি ৰখোৱা মানুহ বেছি নাথাকে সেইটো কাৰণে এওঁলোকৰ মেটছবিলাক হাতৰ পৰা গুচি যাবলগীয়া হয় হাতৰ পৰা গুচি যায় সেইটো আৰু অলপ ধ্যান দিব লাগিব বাকী মই ইমান বৰ বৰ কিবা ভাল দেখা নাই মানে টিমটো বহুত ভাল ভাল নাম আছে তথাপিতো বলিঙৰ ক্ষেত্ৰত ৰাভা দাৰ ওপৰত বহুত বেছি নিৰ্ভৰশীল হয় সেইটো একদম সত্য কথা বলিঙৰ ওপৰত ৰাভা দা ৰাবা দাই মানে ৰাবাদাই কিবা এটা কৰিলে অ'কে বাকী ৰাবা দা নহ'লে বাকী অৰ্চ ডিপে থাকে বাৰু বাৰু অৰ্চ ডিপেও কেতিয়াবা পিটন খাই যায় যিকি নহওক আৰু বেটিঙতো আমি দেখিছোঁ যে ধবনৰ ধবনে নধৰিলে মানে বাকীবিলাক ধৰা মানুহেই নাই এনেকুৱা কিছুমান দেখিছোঁ পাঞ্জাৱ টিমটো গতিকে কিছুমান বস্তু ভাবি চিন্তি সাল সলনি কৰাৰ প্ৰয়োজন আছে গতিকে এনেকুৱা আছিলে গোটেইবিলাক টীম আৰু গোটেইবিলাক টিমৰ ক্ষেত্ৰত মই দেখি পেলাই কিন্তু চেন্নাইত টিমটোকে আকৌ বহুত শক্তিশালী নিচিনা লাগিছে নিচিনা দেখিলোঁ আৰু তেওঁলোকৰ মহেন্দ্ৰ সিং ধোনীৰ মাইণ্ডটো বেলেগ ধৰণৰ মাইণ্ড সেইটো ক'বই লাগিব যিকেই নহয় এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ আমাৰ অপশ্যনৰ ওপৰত আৰু ভিডিঅ' আহি থাকিব তেতিয়ালৈকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটোত দবাই থৈ যাবলৈ নাপাৰিব তেতিয়ালৈকে ধন্যবাদ